দুধনৈত এজাক বৰষুণতে ডুব গ'ল সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথ দোধনৈ চহৰৰ মাজমজিয়াৰ পৰিদৰ্শন বঙলাৰ সমীপৰ পথছোৱা ডুব গ'ল বানত যান বাহনৰ চলাচল আৰু যাতায়তৰ ক্ষেত্ৰত পথচাৰীসকলো সন্মুখীন হ'বলগীয়া হৈছে বহু সমস্যাৰ পথৰ দাঁতিত নলা নৰ্দমাৰ সু ব্যৱস্থা নথকাৰ বাবেই দীৰ্ঘদিন ধৰি এনেদৰে কৃত্ৰিম বানৰ সমস্যাত দুৰ্ভোগ ভুগি অহাৰ অভিযোগ দুধনৈবাসীৰ পানী মানুহে মানুহে খোজকাঢ়িব নোৱাৰে মানে কি ক'ব আৰু মানে এইটো ৰাস্তা থকা নেথাকা একে হৈছে তাৰমানে পূৰা ধূপ যায় অঁ দনৈৈৈ চহৰৰ মাছ মজিয়ে দৰ্নৈ চাৰিআলিৰ নিচে কাষতে আছে আপোনাৰ এইটো মানে কি কৰিব আৰু এতিয়া আপোনাৰ যাতায়াত ব্যৱস্থা এনেকুৱা বেয়া হৈ গৈছে মানে মানুহখিনিৰ অসুবিধা হৈছে ৰাইজৰ অসুবিধা হৈছে চৰকাৰক মানে চোৱা চিতা কৰিলে হ'ল এনে চৰকাৰেতো দেখাই পাইছে ৰাষ্ট্ৰীয় ঘাইপথ মিনিষ্টাৰৰ গাড়ীবিলাকো এদি অহা যোৱা কৰে এম এল এ গাড়ীও অহা যোৱা কৰে সিহঁতে অলপ ভালেই হ'ল ৰাস্তাটো ৰাইজৰ সুবিধাৰ্থে অকল অকল ঘৰতটো খুজিলে নহয় ৰাইজৰ সুবিধাৰ্থে অলপ চাব লাগে এইবিলাক এইটো আজি মোটামুটি আপোনাৰ চাওক মই লক্ষ্য কৰা মতে চাৰি পাঁচ বছৰ তেনেকুৱাই অলপমান পানী পৰিলে এইটো ৰাস্তাত পানী পাতি